और अब बारी आती है जिलों की, असम की ओर चल रहे हैं दरांग जिला। श्री मुनीन्द्रनाथ नाटे, डिप्टी कमिश्नर और उनके ग्रुप के सदस्य। হয়, আপোনালোকে ইতিমধ্যে গম পাইছে আমাৰ এই বছৰ 2023 যিটো ভূমি সন্মান এৱাৰ্ড প্লেটিনাম চাৰ্টিফিকেট বুলি কয়, এইটো আমাৰ গোটেই ভাৰতবৰ্ষৰ 68 ডিষ্ট্ৰিক্টৰ আমাৰ অসমৰ আমাৰ অকল দৰং জিলাখন চেলেক্ট হৈছিলে। এইটো হৈছিলে মেইন প্ৰগ্ৰেমটো আপোনাৰ ডিজিটেল ইণ্ডিয়া লেণ্ড ৰেকৰ্ড মডাৰ্নাইজেশ্যন প্ৰগ্ৰেম। চ' ইয়াত আপোনাৰ মেইন ক্ৰাইটেৰিয়া কেইটা আছিলে চিলেকশ্যনৰ, তেওঁলোকৰ ক্ৰাইটেৰিয়াটো যে আমাৰ যিটো আমাৰ কম্পিউটাৰাইজেশ্যন অফ লেণ্ড ৰেকৰ্ড, আমি যিমান আমাৰ ডিষ্ট্ৰিক্টৰ লেণ্ড ৰেকৰ্ডছ আমি জমাবন্দী চিটা গোটেইখিনি আমাৰ কম্পিউটাৰাইজ কৰা আমাৰ অলমষ্ট 100% হৈ গ'ল। তাৰপিছত আকৌ আমাৰ কম্পিউটাৰাইজ, অকল লেণ্ড ৰেকৰ্ডটো কম্পিউটাৰাইজ কৰিলেই নহ'ব, আকৌ এইটো আমাৰ যিটো লেণ্ড ৰেকৰ্ডছ এইটো আমাৰ ডিজিটেল কেডেষ্ট্ৰেল মেপটো ডিজিটাইজ কৰিব লাগিব, যিটো আমাৰ আমি যিটো মেপ আমি হাতত যিবোৰ মণ্ডলে মেপ লৈ যায় এইখিনিও আমাৰ 100% ডিজিটাইজেশ্যন হৈ গৈছে। চ' মই মানে আমি অন বিহাফ অফ মাই ৰেভিনিউ ষ্টাফ, আমাৰ ৰেভিনিউ ষ্টাফ চাৰ্কেল অফিচাৰে হওক বা আমাৰ ৰেভিনিউ চাৰ্কেলৰ ষ্টাফেই হওক, যথেষ্ট কষ্ট কৰিছিলে এইখিনি মানে আপডেট কৰিবলৈ, কাৰণ দিনে ৰাতি মানে ইয়াত লাগিবলগীয়া হৈছিল। মই তেখেতসকলকো আপোনালোকৰ মাধ্যমৰ থ্ৰুদি ধন্যবাদ জনাইছোঁ। প্লাছ মই অতিকে আনন্দিত আৰু গৌৰৱ অনুভৱ কৰিছোঁ, আৰু যিহেতু আমাৰ মহাময়ম আমাৰ ৰাষ্ট্ৰপতি, ভাৰতৰ ৰাষ্ট্ৰপতি মহোদয়ৰ পৰা আমি এই ভূমি সন্মান 2023 এৱাৰ্ডটো গ্ৰহণ কৰাৰ পিছতে মোৰ বিশেষ মানে মনলৈ এটাই কথা আহিল যে যিহেতু আমাৰ অসমত অকল এখন ডিষ্ট্ৰিক্টে পাইছোঁ, চ' মোৰ কামটো এতিয়া ডবল হ'ব, যিহেতু আমাৰ গোটেই ভাৰতবৰ্ষৰ 112খন মানে ডিষ্ট্ৰিক্ট আছে, আমাৰ এক্সপ্ৰেচনেল ডিষ্ট্ৰিক্ট আমাৰ আকাংক্ষিত জিলা, তাৰ আমাৰ অসমতো 7-7 ডিষ্ট্ৰিক্ট আছে, তাৰে আমাৰ দৰংখনো 1খন। চ' এইটো এটা আমাৰ এতিয়া ইণ্ডিকেটৰ হ'ল, আমি এক্সপ্ৰেচনেল ডিষ্ট্ৰিক্টৰ পৰা অলপ আমি এতিয়া যিমান পাৰে মই চেষ্টা কৰি আছোঁ ওলাই যাবলৈ, কাৰণ বেকৱাৰ্ড আৰু মানে আপোনাৰ পিছপৰা ডিষ্ট্ৰিক্ট বুলি কৈ থাকিবলৈ নিজকে লাজ লাগিব দিয়কচোন। চ' গোটেই আমি অল ইণ্ডিয়াত যেতিয়া মিটিংবোৰ হয় যে আমাৰ এইকেইটা ডিষ্ট্ৰিক্ট আজিও তাৰমানে আকাংক্ষিত হৈ আছে, ওলাই আহিব পৰা নাই, মানে অলপ লাজ লগা কথা আৰু। তথাপিও আমি বহু ক্ষেত্ৰত আমি এতিয়া আপুনি আমি যেতিয়া ৰিভিউ কৰোঁ ইভেন মানে নেশ্যনেল লেভেলতকৈ আমি বহু ইণ্ডিকেটৰত ওপৰত গুচি গৈছোঁ।